So আজি আমি ফাৰ্ষ্ট চাম যে why ddx of x square is given as twice x. What happens in our school? আমাৰ স্কুলবিলাকত কি হয়? We are just given a formula like ddx of x to the power n. It is always, remember students, this is the formula, and then when you ask somebody that why this is happening, they will just put n equal to 2 and they will write this and আপোনাক ক'ব যে this is why this becomes this. এইটো হয় আৰু but most of the times কি হয় স্কুলত বা কলেজত, what happens most of the times, it happens that মানুহে টাচ হেৰাই যায়। যেনেকৈ যদি কয় যোগ, বিয়োগ, পূৰণ, হৰণ, we can at least visualize these things. যোগ কৰিলে আপোনাক কোনোবাই কিবা এটা দিছে, বিয়োগ কৰিলে আপোনাৰ পৰা কোনোবাই কিবা এটা কাঢ়ি নিছে, আৰু সেইকেইটা প্ৰচেছকে যদি অলপমান আমি শ্বৰ্টকৈ কৰোঁ দেন ইট ইজ বিকামছ মাল্টিপ্লিকেশ্যন এণ্ড ডিভিজন, পূৰণ আৰু হৰণ হৈ যায়। চ' মোৰ গ'ল হ'ব যে এটলিষ্ট আই উইল ট্ৰাই টু মেক চেন্স উইথ ভিজুৱেল গ্ৰাফিক্স, লাইক আমি এইটোকনো কেনেকৈ ভিজুৱেলাইজ কৰিব পাৰোঁ। ঠিক আছে, গতিকে লেট আছ বিগিন। যদি মই dy dx বুলি যেতিয়া কওঁ, বুলি মই যেতিয়া কওঁ, this means whatever change happening in y for a tiny bit of change in x. So whatever the change in y, a tiny bit of change in x, আৰু এইটো লিমিটত লিখা হয় like limit when x tends to 0. ইয়াৰ মিনিং এইটোৱে যে y কিমান চেঞ্জ হ'ব যেতিয়া x টো এটা বহুত সৰু এমাউণ্টত চেঞ্জ হ'ব। So this is the main logic. আৰু x টো কিমান সৰু we cannot even imagine. বহুত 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 সৰু। যদি এইটো ভেৰি স্মল বুলি লিখিব নোৱাৰোঁ, we have to write very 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 infinite amount of very small. x অকণমান চেঞ্জ হোৱাৰ কাৰণে y কিমান চেঞ্জ হৈছে, দিছ ইজ ৰিটেন এজ dy dx. চ' এইখিনি কৰাৰ আগতে আমি এইটো বস্তু চাব লাগিব যে y এক্সৰ ওপৰত ডিপেণ্ডেণ্ট হিচাপে লিখা হয়। ডেট মিনছ y ডিপেণ্ডছ অন x. এজ x চেঞ্জেছ y উইল অলছ' চেঞ্জ। চ' এক্সত অকণমান চেঞ্জ হোৱাৰ কাৰণে when this tends to 0, y কিমান চেঞ্জ হ'ব, দিছ ইজ আৱাৰ dy dx. চ' যেতিয়া আমাক কোৱা হয় যে দেয়াৰ ইজ এ formula like ddx of x square is equal to twice x, আমাৰ হাতত আনচাৰ নাই হাউ টু ডু। চ' আমি চাম এইটোকে আমি ভিজুৱেল ৰিপ্ৰেজেণ্ট কৰিবলৈ চাম। গতিকে ইয়াত ফাংচনটো কি দিয়া আছে, y ইকুৱেল টু ফাংচন অফ x এণ্ড ডেট ইজ ইকুৱেল টু এক্স স্কুৱেৰ। চ' আমি এক্স স্কুৱেৰটো কেনেকৈ ইমাজিন কৰিব পাৰোঁ? কেন উই ড্ৰ এ ৰেক্টেংগল, not rectangle, square with the sides x. গতিকে ইয়াৰ এৰিয়াটোৱে কি বুজাব? What will be this area? Area of this x into x, length into breadth is equal to x square. ঠিক আছে, গতিকে আমি এক্সৰ লগত এতিয়া আমি চাব লাগিব, যদি মই এই ছাইডকেইটা ডি এক্সেৰে বহাই দিওঁ, ডেট মিনছ ডি এক্স আৰ ভেৰি স্মল, তেতিয়াহ'লে এই এৰিয়াটো কিমান চেঞ্জ হ'ব? ডেট উইল বি আৱাৰ ডি ডি এক্স অফ এক্স স্কুৱাৰ, বিকজ এক্সটো এটা বহুত সৰু এমাউণ্টত চেঞ্জ কৰিছোঁ। দেন দ্য এক্সটো যদি বহুত সৰু এমাউণ্টত চেঞ্জ কৰোঁ, দেন দেয়াৰ উইল বি এই ছাইডটো এনেকৈ বাঢ়ি যাব, আৰু এইফালেও অলপমান ছাইড এনেকৈ বাঢ়ি যাব, ঠিক আছে। গতিকে যিহেতু ছাইডবিলাক বাঢ়ি গ'ল, গতিকে এই সৰু সৰু যে বহাই দিলোঁ ছাইডকেইটাক, এইকেইটাই আমাৰ ডি এক্স। তাৰপিছতে আপোনালোকে চাব পাৰে যে এতিয়া ইয়াৰ যোনটো এৰিয়া হ'ব, ডেট উইল বিকাম ডি এক্স হোল স্কুৱাৰ। এতিয়া যোনটো এৰিয়া হ'ল, এৰিয়া ৱেন এক্স ইজ ইনক্ৰিজ, মইতো এৰিয়া 2 বুলি লিখিছোঁ। চ' এইটো হ'ব। এতিয়া চাওঁ যে এক্স স্কুৱাৰটো অলৰেডি আমাৰ হাতত আছেই, গতিকে তেতিয়াহ'লে বাঢ়িলে কি কি? আমি যদি বাঢ়িলে বুলি চাওঁ, তেতিয়াহ'লে আমি দেখিম যে সেই ৰেড কালাৰ যিটো মই কালাৰ কৰি দিছোঁ, সেই এৰিয়াটো বাঢ়িছে। যিটো কালাৰ মই ৰেড কালাৰ দি পেলাই মই ডিটাৰমাইন কৰিছোঁ, সেই এৰিয়া টুকুৰা বাঢ়িছে। তাৰপাছত এই ব্লু কালাৰ টুকুৰা বাঢ়িছে, ব্লু কালাৰ দিয়া ষ্ট্ৰিপটো, ৰেক্টেংগুলাৰ ষ্ট্ৰিপটো বাঢ়িছে, ব্লু কালাৰ কৰি থোৱা। এণ্ড দেন এতিয়া মই ব্লেক কালাৰ দি দিছোঁ, এই টুকুৰা এৰিয়া বাঢ়িছে। এতিয়া ব্লু আৰু ৰেড যেতিয়া বাঢ়িছে, এই এৰিয়াকেইটাক মই কি বুলি লিখিব পাৰোঁ বাৰু? মই চিম্পলি লিখিব পাৰোঁনে যে এই টুকুৰা এৰিয়াৰ
মানটো হ'ব dx, কিয়নো ইয়াৰ ব্ৰেডটো হ'ল dx আৰু লেংথটো কিমান ইয়াৰ, দিছ ইজ x, অৰিজিনেল x। আৰু বাঢ়িছে কিমান, আৰু বাঢ়িছে কিমান, আৰু বাঢ়িছে কিমান, বহাটো এইখিনিত লিখিছোঁ মই, আণ্ডাৰ দিছ এৰিয়া অফ দি চাৰ্কল। আৰু ব্লু কালাৰটোত কিমান বাঢ়িছে, লেংথ dx, ব্ৰেড হ'লগৈ x, গতিকে এইটো dx ইনটু x বাঢ়িছে। এতিয়া আমি চাব লাগিব যে এই এৰিয়াটো কিমান, এই এৰিয়াটো হ'লগৈ কিমান বাঢ়িলে, dx হোল স্কুৱাৰ। এতিয়া এইটো এৰিয়া আমি dx ইনটু x আৰু dx ইনটু xটো আমি ইগন'ৰ কৰিব নোৱাৰোঁ, বিকজ যদিও dxটো এটা বহুত সৰু ভেলু, x ইজ ষ্টিল এ বিগ নাম্বাৰ। গতিকে এটা বিগ নাম্বাৰ এটা স্মল নাম্বাৰ যদি ইনটু কৰোঁ, তেতিয়াহ'লে ষ্টিল উই উইল গেট চাম ছিগনিফিকেণ্ট নাম্বাৰ, যিটো আমি ভিজুৱেলি দেখিম। বাট হোৱাট উইল হেপেন টু দিছ নাম্বাৰ dx স্কুৱাৰ, সেই বস্তুটোকে আমি আকৌ চাম। যদি এক্সটো এটা বহুত সৰু নাম্বাৰ হয়, dxটো এটা যদি বহুত সৰু নাম্বাৰ হয়, হোৱাট উইল হেপেন ৱেন উই মেক ইট স্কুৱেৰ। মই যদি 0.1টোক স্কুৱেৰ কৰি দিওঁ, ইট বিকামছ এ ভেৰি স্মল নাম্বাৰ, ইয়াতকৈ সৰু হৈ যায়। মই যদি 0.001টোক যদি স্কুৱেৰ কৰোঁ, তেতিয়াহ'লেও এইটো বহুত এটা সৰু নাম্বাৰ বনি যায়, ইট বিকাম দিছ। চ' আমি যেতিয়া এটা বহুত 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 সৰু নাম্বাৰ এটা স্কুৱাৰ কৰোঁ, ইট বিকেমছ অলমষ্ট জিৰ'। ঠিক আছে, ইট চ' আমি এইটো ক'ব পাৰিম যে দিছ ইজ ইকুৱেল টু অৰ দিছ ইজ ইকুইভেলেণ্ট টু অলমষ্ট জিৰ'। ঠিক আছে, এতিয়া আমি ফাৰ্ষ্টতে আকৌ সেইটো ডায়েগ্ৰাম চাওঁ, যিটো ডায়েগ্ৰাম আমি অৰিজিনেলি ৰাখিছিলোঁ। দিছ ইজ দ্য এক্স স্কুৱাৰ, তাৰপিছত আমি এইফালে এটুকুৰা ছাইড বহাই দিছিলোঁ আৰু এইফালে এটুকুৰা ছাইড বহাই দিছিলোঁ। দেন হোৱাট উইল, এইটো আছিলে এক্স, দিছ এমাউণ্ট আছিলে ডি এক্স, ইয়াত আছিলে এক্স, দিছ ইজ ডি এক্স। গতিকে এই যে ব্লেক কালাৰ কৰি দিছোঁ, দিছ এৰিয়া উইল বি ভেৰি ইনচিগনিফিকেণ্ট। চ' আমি কি বুলি ক'ব পাৰোঁ, দ্য চেঞ্জ ইন এৰিয়া, that means the change in dx square, d means change, this is x square area বুজাইছে। the change in area will be, আকৌ কৈছোঁ, the red area, red color যিটোত মই ড্ৰ কৰি দিছোঁ, this rectangle is given as তাৰ breadth হ'ল n dx। তাৰপিছত the blue area, it is same area plus dx into x। দেন এই এৰিয়াটো যোনটো আমি ব্লেক কালাৰ দিছিলোঁ, আমি কি ক'লোঁ যে দিছ ইজ বুলি ভেৰি স্মল নাম্বাৰ, চ' ইট ইজ ইকুইভেলেণ্ট টু জিৰ', গতিকে আমি এইটোক ইগন'ৰ কৰি দিছোঁ। দেন ইট উইল বিকাম ডি এক্স স্কুৱেৰ, চেঞ্জ ইন এক্স স্কুৱেৰ উইল বি ইকুৱেল টু dx into x, we can write this as 2 dx into x। আমি চিম্পলি এতিয়া চাওঁ পাৰ ইউনিট এক্স স্কুৱাৰ চেঞ্জ কিমান হৈছে, it will become twice x। So this is how you have to imagine how a change x square dx change হলে area কিমান change হ'ব, this will be 2 dx x। so per unit x change হলে কিমান x square change হৈছে, the amount will be twice x। গতিকে this is how we have to remember। আপোনালোকে যদি বিচাৰে, if I make it cube, then I can also make it on a cubic formula, then we can expand this formula to to x to the power n, we can expand this formula। so I hope মই কিবা এটা আপোনালোকক সহায় কৰিব পাৰিম।